নমস্কাৰ আপোনালোকে চাই আছে এএনই নিউজ লাইভ লৈ আহিছো সন্ধিয়া সংবাদ আৰু সন্ধিয়া সংবাদৰ প্ৰথমটো খবৰ হ'ল কুকুৰাজৰাত মন্ত্ৰী অনুজ পেগুৰ পুত্তলিকাদা শৰৎকালীন অধিৱেশনত নাথযোগী জনগোষ্ঠীৰ জনজাতিকৰণৰ আবেদন নকৰা সন্দৰ্ভত ক্ষোভ প্ৰকাশ নাথযোগী জনগোষ্ঠীৰ আনফালে কচুৱাৰ গেৰজাই ফাৰ্মৰ 13 বছৰীয়া ছাত্ৰ নিৰুদ্দে সন্ধানহীন ছাত্ৰগৰাকীক লৈ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি মাদ্ৰাছাৰ পৰা ঘৰলৈ উভতি যোৱাত কুকুৰবাৰে নিৰুদ্দেশ হয় মুছাৰফ হুছেইন নামৰ ছাত্ৰজন লৈ চোৱা আন এক খবৰ পাকঘৰ এৰি ৰাজপথত কাটিগড়া সমষ্টিৰ বিহাৰা অঞ্চলৰ শ শ মহিলা আৰু বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হোৱাৰ বাবে প্ৰতিবাদত নামি পৰিল শতাধিক মহিলা 15 দিনৰ ভিতৰত বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ দাবী প্ৰতিবাদকাৰী বাহগছ কটাৰ বাবে 2 নাবালকক নৃশংসভাৱে হত্যা যাৱজ্জীৱন কাৰাদণ্ডৰে শাস্তি বিহাৰ লগতে 10,000 টকাৰ জৰিমনা প্ৰদান আদালতৰ সন্ধিয়া সংবাদৰ আন এক খবৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুমাৰ ভৱেশৰ কণ্ঠত অ' আতা নামৰ গীত মুকলি আৰু দেহাজান এলবামৰ জৰিয়তে ৰাইজৰ মাজত অতি পৰিচিত নাম দক্ষিণ কামৰূপৰ মিৰ্জাৰ কুমাৰ ভৱেশ চাই আছে অসম নৰ্থ ইষ্ট নিউজ লাইভ লৈ আহিছো সন্ধিয়াৰ সংবাদৰ আন এক খবৰ ডিগবৈত শক্তি মন্ত্ৰীৰ প্ৰতিমূৰ্তি দা অত্যাধিক বিদ্যুৎ বিল অনিয়মে বিদ্যুৎ যোগানৰ লগতে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আচুৰ প্ৰতিবাদ লৈ আছো আন এক খবৰ গুৱাহাটী 6 মাইলত আশাকৰ্মী আৰু CITUৰ প্ৰতিবাদ আশাকৰ্মীসকলক চৰকাৰীকৰণৰ লগতে ন্যূনতম মজুৰি নিয়মীকৰণ আদি কৰি বহুকেইটা দাবী উত্থাপন কৰি সাব্যস্ত কৰে এই প্ৰতিবাদ আনফালে নাহৰকটীয়াৰ বি লচিত সেনাৰ আঞ্চলিক সমিতি গঠন লগতে লাচিত সেৱাত যোগদান শতাধিক লোকৰ লৈ চোৱা আন এক খবৰ লখিমপুৰৰ বৰবচাত চাঞ্চল্যকৰ হত্যাকাণ্ড পত্নীক হত্যা এজন আৰক্ষীৰ কনিষ্টবলে এক বিশেষ খবৰ ঐতিহ্যমণ্ডিত বোকাখাটৰ শ্ৰী শ্ৰী চিকন আটা থানৰ 375 সংখ্যক তিথি উদযাপন বোকাখাটৰ চিকন আটা থান পৰিচালনা সমিতিৰ উদ্যোগত আৰু সমূহ বোকাখাটবাসী ৰাইজৰ সহযোগত 375 সংখ্যক মৃত্যু তিথি উদযাপন কৰে লৈছো সন্ধিয়া সংবাদৰ শেষৰটো খবৰ অসম প্ৰদেশ কংগ্ৰেছৰ ভিতৰত কণ্ডল আৰু কংগ্ৰেছ সমৰ্থকৰ বিৰুদ্ধে গৰজি উঠিল কংগ্ৰেছ কৰ্মী